হয় আজি বিজয়া দশমী আৰু ষষ্ঠীৰ বেদীত স্থাপন কৰা যিসমূহ দেৱীৰ মূৰ্তি আছিলে সেই মূৰ্তিসমূহ আজি বিসৰ্জন দিয়া হ'ব আৰু আজি এই কিছু সময়ৰ পিছতে যিহেতু বিসৰ্জন হ'ব আৰু সেই বিসৰ্জনৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ জাগীৰোডৰ কিশোৰ ক্লাবত আৰু কিশোৰ ক্লাবৰ পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে মা দেৱী দুৰ্গতিনাশিনী দেৱীক বিদায় দিবলৈ এনেধৰণে সকলো সাজু হৈছে আৰু কিছু সময়ৰ পিছতেই এই যি মৃন্ময় মূৰ্তিসমূহ বা প্ৰতিমাসমূহ আছে সেই প্ৰতিমাসমূহ বিসৰ্জন দিয়া হ'ব আৰু তাৰ পূৰ্বে এনেধৰণে দেখা গৈছে মহিলাসকলৰ মাজত যি সেন্দুৰ খেল সেই সেন্দুৰ খেল অনুষ্ঠিত হৈছে আৰু এক উখল মাখল পৰিৱেশ বুলি ক'ব লাগিব আজি যিহেতু পাঁচদিনৰ অন্তত আজি যিহেতু দেৱীৰ এই মূৰ্তিসমূহ বিসৰ্জন দিয়া হ'ব আৰু সেয়ে দেখা গৈছে মণ্ডপে মণ্ডপে দেখা গৈছে ভক্তৰ লানি নিচিকা সোঁত বৈছে ভক্তৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আমি বৰ্তমান উপস্থিত আছোঁ জাগীৰোডৰ কিশোৰ ক্লাবত আৰু কিশোৰ ক্লাবৰ এই পৰিৱেশ দেখুৱাইছোঁ এগৰাকী বাইদেউ আছে আমি তেওঁৰ পৰা জানিব বিচাৰিম আজি বিজয়া দশমী কিছু সময়ৰ পিছতে মাৰ বিদায় হ'ব আৰু আপোনালোকে সেন্দুৰো খেলিছে কি ক'ব হয় আজি আমি সবে জানো আজি বিজয়া দশমী আমি অতীতৰ পৰা চলি অহা এটা পৰম্পৰা আমি আজি মাৰ লগত সেন্দুৰ খেলিম মনততো বেয়া লাগিছে দুখ লাগিছে কিন্তু উপায় নাই আমিতো তেওঁক বিদায় দিবই লাগিব আৰু আজি সবে ইয়াতে সেন্দুৰ খেলিছে আৰু এটা পৰম্পৰা মানে সবে মানি আহিছে যে এনেকৈ সেন্দুৰ খেলিলে কয় নিজৰ স্বামীৰ আয়ু মানে বাঢ়ে বুলি তো সেইটো সেইটো আশাতে সববিলাক মহিলাসকল ইয়াত আহিছে ইয়াতে সেন্দুৰ খেলিছে আৰু মাক এটাই আমি প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁ যায় আৰু যাওঁতে যাওঁতে যাতে সকলোকে সুখ শান্তি মানে কোনো ৰোগ নোহোৱাকৈ সবকে যাতে ভালকৈ ৰাখি যায় হয় এয়া দেৱী দুৰ্গতিনাশিনী দেৱীৰ বিদায়ৰ এই প্ৰাকখনত দেখা গৈছে এনেধৰণে এক উখল মাখল পৰিৱেশ যিহেতু কিছু সময়ৰ পিছতে বিসৰ্জন হ'ব আৰু বিসৰ্জনৰ প্ৰস্তুতি ইতিমধ্যে চলিছে আৰু এই বিসৰ্জনৰ এই প্ৰাক মুহূৰ্তত দেখা গৈছে এনেধৰণে মহিলাসকলে সেন্দুৰ খেলা পৰিলক্ষিত হৈছে আৰু ধূপ দীপ জ্বলাই তেওঁলোকে দেৱী দুৰ্গাক বিদায় দিয়াৰ এক প্ৰস্তুতি আৰম্ভ কৰিছে আৰু এনেধৰণে যি মহিলাসকলৰ মাজত যি সেন্দুৰ খেল আচলতে সেই সেন্দুৰ খেলে আচলতে তেওঁলোকৰ স্বামীসকলৰ দীৰ্ঘায়ু হয় বুলি এক জনবিশ্বাস কাহানিৰ পৰা চলি আহিছে আৰু সেই জনবিশ্বাস অনুসৰিয়ে প্ৰতি বছৰে এনেধৰণে বিজয়া দশমীৰ প্ৰাক মুহূৰ্তত দুৰ্গা দেৱীক সেন্দুৰ পিন্ধোৱা হয় সেন্দুৰ আৰু মহিলাসকলে সেন্দুৰ খেলে আৰু আজিও দেখা গৈছে সকলোৱে আহি বিভিন্ন প্ৰান্তৰ পৰা অগণন ভক্তসকল আহিছে আহি এনেধৰণে সেন্দুৰ খেলা হৈছে আৰু আমি দেখুৱাইছোঁ এনেধৰণে জাগীৰোডৰ যি কিশোৰ ক্লাব সেই কিশোৰ ক্লাবৰ এই পৰিৱেশ মহিলাসকলে সেন্দুৰ খেলিছে আৰু তেওঁলোকৰ যি স্বামীসকল আছে স্বামীসকলে দীৰ্ঘায়ু কামনা কৰিছে আৰু এই পৰম্পৰা এটা মানে এইবাৰ চলি আহিছে আৰু কিছু সময় পিছতে যিহেতু দেৱী দুৰ্গাৰ এই মূৰ্তি বিসৰ্জন দিয়া হ'ব ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা মূৰ্তিসমূহ দেৱী দুৰ্গাৰ মূৰ্তিসমূহ আজি বিজয়া দশমীৰ দিনা বিসৰ্জন দিয়া হ'ব আৰু তাৰ পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে